নমস্কাৰ জনালো আপোনালোক সকলোকে আৰু স্বাগতম জনাইছো মোৰ চেনেল সিম্পল এডুকেশনাল টিপছত। আশা কৰো আপোনালোক সকলোৱে ভালে আছে আৰু ময়ো ভালে আছো। আজি আকৌ নতুন এটা ভিডিও লৈ আহিছো D.el.ed ৰিলেটেড। যেহেতু এডমিশনৰ সময় অতি ওচৰ চাপি আহিছে সেইভাবে বহুতো কথা জানিব লগা হৈ গৈছে। ভিডিওটো আৰম্ভ কৰাৰ আগতে জনাই দিও যদিহে আপোনালোকে মোৰ চেনেলত নতুনকৈ ভিজিট কৰিছে তেনেহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে ভিডিও আপলোড কৰাৰ লগে লগে নটিফিকেশন গুচি যায়। বলক পিছে দেৰি নকৰি আজিৰ ভিডিওটো আৰম্ভ কৰো। এতিয়া প্ৰথম জানিবলগীয়া কথাটো হ'ল বেলেগ কোৰ্স কৰি থকা সকলে D.el.ed এডমিশন ল'ব পাৰিবনে? অফিচিয়েল নটিফিকেশনৰ মতে ৰেগুলাৰ কোৰ্স কৰি থকা কোনো ষ্টুডেণ্টে এডমিশন ল'ব নোৱাৰে। ৰেগুলাৰ কোৰ্স মানে হ'ল ধৰিলক BA, MA, BCom, MCom, BSc, MSc, ITI, পলিটেকনিক আৰু বহুতো আছে। আৰু এনেকুৱা ধৰণৰ কোৰ্স কৰি থাকিলে এডমিশন নাপায়। আপোনালোকে যদি এনেকুৱা কোৰ্স কৰি থাকে তেনেহলে সদায় তাতে ক্লাছ কৰিবই লাগিব আৰু D.el.edতো সদায় ফুল ক্লাছ হয়। যেহেতু বৰ্তমান 75% এটেন্ডেন্স মাষ্ট বি সেইভাবে আপোনালোকে দুটা কোৰ্স একেলগে কৰিব নোৱাৰিব। আপোনালোকে ভাবি চাওক দুটা কোৰ্স যদি একেলগে কৰে তেনেহলে সপ্তাহত 3 দিনকে এটা কোৰ্সৰ কাৰণে আপোনালোকে দিব লাগিব। আৰু যদি 3 দিনকে দিয়ে তেনেহলে 75% এটেন্ডেন্স নহব। সেইভাবে যিকোনো এটা কোৰ্স কৰাটোৱে ভাল হ'ব বুলি মই ভাবো। আৰু আপোনালোকৰ বহুতো কষ্ট হ'ব দুটা কোৰ্স একেলগে কৰিবলৈ হলে। বিকজ হেলথ ইজ ৱেলথ। স্বাস্থ্য ভাল থাকিলেহে ভালকৈ পঢ়িব পাৰিব। এতিয়া আহো 2 নম্বৰ প্ৰশ্নটোলৈ অৰ্থাৎ 2 নম্বৰ কথাটোলৈ। D.el.ed এডমিশনৰ বাবে আন্ডাৰটেকিং কেনেকৈ লিখিব? আন্ডাৰটেকিংটো মই অফিচিয়েল ৱেবসাইটৰ পৰা ডাউনলোড দি লৈছো। আপোনালোকে যদি ডাউনলোড দিব বিচাৰে তেনেহলে অফিচিয়েল ৱেবসাইটত যাই ফেলে ডাউনলোড দিব পাৰিব। লিখিব লাগিব I do hereby declare that I have not taken any admission in other regular courses except 2-year diploma in elementary education course for the season 2023 to 25. The authority may cancel my candidature immediately with disciplinary action if anyone produce evidence of my engagement in any other regular courses or department in the same academic year, and in the event of any information document being found false or not satisfying any of the stipulated eligibility criteria for the course. ইয়াৰ মানে হ'ল মই ইয়াত ঘোষণা কৰিছো যে মই 2023 পৰা 2025 বৰ্ষৰ প্ৰাথমিক শিক্ষাত 2 বছৰীয়া ডিপ্লোমা অৰ্থাৎ D.el.ed পাঠ্যক্ৰমৰ বাহিৰে আন নিয়মীয়া পাঠ্যক্ৰমত কোনো নামভৰ্তি কৰা নাই। কৰ্তৃপক্ষই অনুশাসনমূলকভাৱে মোৰ প্ৰাৰ্থিত্ব তৎক্ষণাত বাতিল কৰিব পাৰে। যদি কোনোবা একোটা শিক্ষাবৰ্ষতে মোৰ আন কোনো নিয়মীয়া পাঠ্যক্ৰম বা বিভাগত নিয়োজিত হোৱাৰ প্ৰমাণ দাঙি ধৰে আৰু যদি কোনো তথ্য বা নথিপত্ৰ মিছা বুলি ধৰা পৰে বা পাঠ্যক্ৰমৰ বাবে নিৰ্দিষ্ট যোগ্যতাৰ কোনো মাপকাঠি পূৰণ নকৰা হয়। অৰ্থাৎ আপোনালোকে কোৰ্টৰ পৰা এখন 10 টকীয়া কোৰ্ট ফি কিনিব লাগিব আৰু যদি 10 টকীয়া নাপায় তেনেহলে 5 টকীয়া দুটা কিনিলেও হ'ব। তাৰ পিছত তাত এই কথাখিনি লিখিব লাগিব। আপোনালোকে কম্পিউটাৰতো লিখিব পাৰে আৰু নহলে পেনেৰেও লিখিব পাৰে। যেনেকৈ আপোনালোকৰ সুবিধা হয় তেনেকৈ লিখিব। আৰু তলত সিগনেচাৰ, ফুল নেম, ডেট, এড্ৰেছ গোটেইখিনি ভালকৈ ফিল আপ কৰি দিব। আৰু এটা কথা আপোনালোকে সুধি আছিল যে PRC-টো কি মেন্ডেটৰি নেকি? PRC-টো মেন্ডেটৰি নহয়। আপোনালোকে ডমিচিয়েল দিলেও হৈ যাব। যদি আপোনালোকৰ তাত ডমিচিয়েল আছে তেনেহলে এডমিশন পাই যাব। আৰু যদি আপোনালোকৰ তাত এতিয়াও ডমিচিয়েল বনোৱা নাই তেনেহলে বনাই লওক। অকমান সময় আছে এডমিশনৰ বাবে। সেই সময়খিনিৰ ভিতৰতে আপোনালোকে PRC-টো নহলেও ডমিচিয়েলটো সোনকালে বনাই লওক। কাৰণ PRC-টো বনাবলৈ সময় লাগি যায় বহুত, কিন্তু ডমিচিয়েল বনাবলৈ এদিনহে লাগে। আপোনালোকে কোৰ্টত যাই ফেলে অকমান পইচা দিলে আপোনালোকৰ ডমিচিয়েলটো বনাই দি দিব। ধন্যবাদ আপোনালোক সকলোকে মোৰ ভিডিওটো চোৱাৰ বাবে। যদিহে মোৰ ভিডিওটো আপোনালোকৰ অকমান হলেও ভাল লাগি থাকে তেনেহলে লাইক কৰিব, কমেন্ট কৰিব আৰু সাবস্ক্ৰাইব কৰিব নাপাহৰিব। বলক পিছে আজিলৈ এইখিনিয়ে। আকৌ দেখা হ'ব নতুন এটা ভিডিওত নতুন কিবা টপিক লৈ। তেতিয়ালৈ ভালে থাকক, সুস্থ থাকক। আৰু আপোনালোকে কি ভিডিও চাব বিচাৰে মোক কমেন্ট বক্সত জনাব পাৰে। মই নেক্সট সেই ভিডিও বনাবলৈ চেষ্টা কৰিম। ধন্যবাদ।